সো হেৰ দোস্ত ৱেলকাম বেক এগেইন টু মাই ইউটিউব চেনেল। সো আজি আমি আনবক্সিং কৰিব গৈ আছোঁ এখন পৰ্টেবল টেবুল, লেপটপ টেবুল ক'ব পাৰে, তাত আপোনালোকে ষ্টাডি কৰিব পাৰে বা যিকোনো কাম কৰিব পাৰে, আপোনালোকে বেডত থৈ ল'ব পাৰিব বা তলত যিকোনো জেগাত আপোনালোকে থ'ব পাৰিব। সো এইকেইদিনা ভিডিঅ' অহা নাছিলে 1 উইকৰ পৰা, সো বেয়া নাপাব। সো আজি সেইকাৰণে ভিডিঅ' আপলোড কৰিছোঁ। সো লেটছ গেট ষ্টাৰ্টেড ইন দ্য ভিডিঅ'। বাইং লিংক আপোনালোকে পাই যাব ডিছক্ৰিপশ্যনত। সো বহুতে এখন ভাল টেবুল হয়, আপোনালোকে অনলি 500 বা 600ৰ ভিতৰত পাই যাব। ডিফাৰেণ্ট কালাৰ ভেৰিয়েণ্টছতো পাই যাব। মই যোনখন অৰ্ডাৰ দিছোঁ তাৰ লিংকো পাই যাব তলত। চ' বলক আনবক্সিংটো ষ্টাৰ্ট কৰোঁ। চ' আনবক্সিংটো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকক মই কৈ দিওঁ, যোনে যোনে চেনেলটো নতুনকৈ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল ন'টিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, চ' লেটেষ্ট ভিডিঅ'জবোৰ পাই থাকিবৰ কাৰণে। চ' বলক আনবক্সিংটো ষ্টাৰ্ট কৰোঁ। চ' গাইজ, এইটোৱে হৈছে ইয়াৰ বক্স পেকেজিং, আপোনালোকে চাব পাৰে। চ' ফ্লিপকাৰ্টত বা এমেজনত আপোনালোকে পাই যাব। চ' এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা হৈছিল। চ' গাইজ, এইটো দিছে ইয়াৰ ওপৰৰ যোনটো কালাৰ। চ' ইয়াত পেটাৰ্ণ আছে, চ' গাইজ ইয়াৰ বইল কোৱালিটিও ভাল হয়। চ' এইটো MDF মেটেৰিয়েলৰ পৰা বনোৱা এখন টেবুল হয়। চ' আপোনালোকে চাব পাৰে। চ' ইয়াত পেটাৰ্ণ আপোনালোকে ডিফাৰেণ্ট পেটাৰ্ণছতো পাই যাব, ডিফাৰেণ্ট কালাৰছত। চ' দিছে চ' গাইজ ইয়াত দিছে, আপোনালোকে এইটো উলিয়াব পাৰে। চ' এইটো হৈছে ইয়াৰ বটল বা কাপ থ'ব পাৰিব আপোনালোকে। চ' এইটো ইয়াৰ বেক চাইড মানে তলৰটো চাব পাৰে। চ' এইকেইডাল ইয়াৰ ষ্টেণ্ড হৈছে, চ' ফ'ল্ডেবল হয়। চ' দিছে এতিয়া ষ্টেণ্ড হৈ গ'ল। চ' গাইজ, আপোনালোকে চাব পাৰে ইয়াত আপোনালোকৰ মোবাইল হোল্ডাৰ আৰু টেবলেট হোল্ডাৰো কৰিব পাৰিব। চ' ঠিক আছে, মই এতিয়া টেবলেট এটা ষ্টেণ্ড কৰি থৈছোঁ। চ' আপোনালোকে এনেকৈ ইয়াত মোবাইল বা টেবলেট ষ্টেণ্ড কৰিব পাৰে। চ' তাত পেইন থ'বও পাৰিব আপোনালোকে। চ' ভাল এটা ফিচাৰ আছে ইয়াত। চ' গাইজ, ঠিক আছে, মই পেইন আৰু মোবাইল দুইটাই ষ্টেণ্ড হৈ গ'ল। চ' ইজিলি আপোনালোকে উলিয়াব পাৰিব, থ'ব পাৰিব। চ' ইয়াত আপোনালোকে মোবাইলো থ'ব পাৰিব, অনলাইন ক্লাছ কৰিবলৈও ভাল হয়। চ' দিছে চ' গাইজ, 1 মান্থৰ পিছত ইয়াৰ ৰিভিউ ভিডিঅ' আহিব। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল ন'টিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, চ' ইয়াৰ কোৱালিটি জানিবলৈ কাৰণে। চ' গাইজ, এই টেবুলখনত আপোনালোকে লেপটপ থৈও কাম কৰিব পাৰিব। চ' দেখিছে মই এতিয়া লেপটপটো থ'লোঁ। চ' গাইজ, আপোনালোকে লেপটপ থৈ পিনে ইউজ কৰিব পাৰিব। চ' লেপটপ থ'লে আপোনালোকে কপি বা মাউছ থ'বলৈ কাৰণে অলপ দিগদাৰ হ'ব। চ' অনলি লেপটপ ইউজ কৰিলে আপোনালোকে অকল লেপটপ ইউজ কৰিব পাৰিব। চ' সেইটো অলপ ড্ৰবেক লাগিলে। চ' গাইজ, আপোনালোকে চাব পাৰে ইয়াত ধুনীয়াকৈ আপোনালোকে লেপটপ ইউজ কৰিব পাৰিব। চ' গাইজ, ইয়াত আপোনালোকে ৱাটাৰ বটল আৰু কাপো থ'ব পাৰিব আপোনালোকে যদি পানী খাবলৈ মন যায় ইয়াৰ পৰা লৈ খাব পাৰিব। চ' দিছে চ' গাইজ, টেবুলখনৰ বাইং লিংক পাই যাব ডিছক্ৰিপশ্যনত। চ' আজিলৈ ইমানেই আছিলে ভিডিঅ'টো। চ' আপোনালোকে যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। চ' থেংকছ ফৰ ৱাচিং এণ্ড কিপ ৱাচিং মাই ভিডিঅ'। চ' টেক কেয়াৰ।